হৰধৰকৈ বাঁহী বন কৰিলোঁ। তাৰপিছত সোনকালে গা ধুই মা দেউতাৰ বাবে জলপানৰ যোগাৰ কৰিব লাগিব। কালি চুজি আধা কেজিৰ পেকেট এটা আনিছিলোঁ, তাকে অলপ সিজাই দিব লাগিব। মা দেউতাই ৰাতিপুৱা ভাতো নাখায়, কিনো ভাত খাব? কণ্ট্ৰলৰ চাউলৰ ভাত কেনেকৈনো খাব সুদা গাখীৰকণেৰে? নালাগে খাব, ঘৰতে গৰুজনী আছে বাবেহে গাখীৰকণো পাই আছোঁ, নহ'লেতো নহ'বই। অ' কালি কণপোনা দাদাহঁতৰ ঘৰৰ পৰা গাখীৰ পোৱাৰ কথা কৈছিল মোক, জানো গাখীৰ আজি কিমান ওলালে সেইখেতক সুধিলেহে হ'ব। গাখীৰ পোৱা বেচিলেও পইচা এটা পোৱা হয়, ভৱিষ্যতৰ কাৰণে চিন্তাহে লাগে। দুখীয়া মানুহ, ভৱিষ্যতৰ চিন্তাটো থাকিবই। সেখেতে হাজিৰা কৰি অনা টকাকেইটাই তেল নিমখৰ খৰচ মাৰোঁতেই যায়। ভণ্টি ননজনীয়েও বৰকৈ তাইৰ ঘৰলৈ মাতি আছে, গ'লে আকৌ সুদাহাতে যাবলৈ মন নাযায় নহয়। তাইৰ ল'ৰাটোৰ বাবে কিবা এটা লৈ নগ'লেও ভাল নালাগে নহয়, মোমায়েক মামীয়েকে কি আনিছে বুলি আগবাঢ়ি আহিব। আহিবইচোন, কিয়নো নাহিব? মোমায়েক মামীয়েক বুলিবলৈ আমিহে আছোঁ, আমালৈতো সেই কণমানিটো আশা নকৰিলেনো কালৈ আশা কৰিব? ইছৰা, নিজৰ লগতে কথা পাতি আছোঁ চোৱাচোন, মই ভিতৰত এপিনে এসোপামান কাম আছে, যাওঁ দেই, সোনকালে গা ধুওঁগৈ মই। মা দেউতাক আকৌ লঘোণে থাকিবলৈ দিব নোৱাৰি পাই সোনকালে কিবা এটা খাবলৈ দিব লাগিব। চম্পানবৌ, আপোনালোকৰ ঘৰলৈ কালি আহিম বুলি আহিবলৈ সময়েই নাপালোঁ, আপোনাক কথা এটা ক'বলৈ আছিল। অ' ইখন গাঁৱৰ যে খগেশ্বৰ বৰ্তা, খগেশ্বৰ বৰ্তা ঘৰৰ বিয়ালৈ মাতিছিল নহয়, যাবনে? আজি আকৌ বিয়া? বাৰু কথাকে কৈছো কলিমাই, যাবলৈতো মোৰো মন আছে, কিন্তু কি কৰিবি, যাবলৈ মন থাকিলেই আমি বিয়া বাৰুলৈ যাব নোৱাৰোঁ নহয়। অ' হাতত ধন নাই, প্ৰেজেণ্ট এটা নিনিয়াকৈ যাবলৈও ভাল নালাগে নহয়, আৰু সেইবাবে নাযাওঁ বুলিয়েই ভাবিছোঁ। কিন্তু নব, এনেকৈ নগ'লে জানো ভাল হ'ব, প্ৰেজেণ্টৰ অভাৱ বুলি আপুনি বিয়া খাবলৈ নাযাব, কিন্তু বৰ্তাহঁতে ভাবিব আপোনালোক নাযাওঁ বুলিয়েই নগ'লে। সেইটো বাৰু তই ঠিকেই কৈছ, ময়ো সেই কথাটো নভবা নহয়। বাকচত গামোচা আছে নেকি খুচৰিব লাগিব ৰ, গামোচা এখনকে দি বিয়াখন খাই আহিব লাগিব। আইঔ পাই গামোচা নিদিব, বিয়াত জানো গামোচা দি বিয়া খায়। এটা কাম কৰিব নহ'লে, আমাৰ দাদাৰ বিয়াত উঠা ঢেৰ এশটকীয়া চাৰ্ট আছে, সেইবোৰ যে এশটকীয়া মানে এশ টকা তিনিটা যে দিয়ে চাৰ্টবোৰ, ভিতৰৰ কলাৰ চলাৰবোৰ ফটা থাকে নেকি সেইবোৰ নাজানো আৰু দেই, পেকিঙত থাকে এশ টকা তিনিটা নে চাৰিটা দিয়ে, তেনেকুৱা চাৰ্ট একগাল উঠিছিল নহয় আমাৰ দাদাৰ বিয়াত, অলপ দোকানত দিলে, অলপ আছে, তাৰ এটাকে মই আপোনাক দিম দিয়ক। হে ভগৱান, সেনেকুৱা কথা আৰু নকবি অ' কলিমাই, মই আৰু সেনেকৈ বিয়া খাব নোৱাৰোঁ, লাগিলে মই একো নিদিয়াকৈ সুদা হাতেৰে বিয়া খাম, তথাপিতো তেনেকুৱা প্ৰেজেণ্ট দি মই কেতিয়াও বিয়া নাখাওঁ অ'। আইঔ ঠগ পাই নব, আমিচোন তেনেকুৱা চাৰ্টেই দিম, আমি নালাগে বহুতে তেনেকুৱা দিব। লোকৰ কথা মোক নালাগে অ', মই পাৰিলে কিবা এপদ দিম, নোৱাৰিলে সুদা হাতেৰে যাম, তথাপিতো মই এনেকুৱা অদৰকাৰী ফটা চিটা ব্যৱহাৰ কৰিব নোৱাৰা বস্তু দি নাখাওঁগৈ অ'। ঠগ পাই বেছি দেখুৱাই, দুখীয়া দৰিদ্ৰ যে আত্মসন্মান বেছি দেখুৱাই। হয় আমি দুখীয়া দৰিদ্ৰ, তথাপিতো আমি এনেকুৱা প্ৰেজেণ্ট দি নাখাওঁ অ', হয় আমাৰ আত্মসন্মান আছে অ'। অঘে, আপোনাৰ ওচৰলৈ অহাটোৱে ভুল মোৰ, আপোনাক বিয়ালৈ লগ ধৰিবলৈ, যাওক আপোনাৰ বাকচত গামোচা খুচৰক, গামোচা দিয়ে বিয়া খাওক, গামোচাখন দিয়ে বিয়া খাম, গামোচা হৈছে অসমীয়াৰ মান, গামোচাখন দিলে ব্যৱহাৰ কৰিব পাৰিব, কিন্তু মই সেই এশ টকাত চাৰিটা পোৱা কলাৰ ফটাৰ চাৰ্ট দি কি কৰিম? যিবোৰ বস্তু ব্যৱহাৰ কৰিব পৰা নাযায় সেইবোৰ বস্তু দি সেনেই খাম কিয়? হানে মোক হাঁহিব, দুখীয়া যদিও ফুটনি মাৰিছে, সেয়া মোৰ ফুটনি নহয় অ', সেয়া মই কৰিব নোৱাৰোঁ, মানুহৰ লগত অন্যায় কৰিব মই একেবাৰেই নোৱাৰোঁ অ'। বোৱাৰী অ', শুই থাক, গৈ যা, ৰাতিখননো আকৌ কি ঘৰ মুচিছ? মা, কালিলৈ আলহী আহিব, আজি ৰাতিয়ে যদি মই ঘৰটো মুচি নথওঁ কালিলৈ আকৌ আলহীৰ লগতে লাগিম নে, ঘৰেই চাফা কৰিম? ঘৰ চাফায়ে হৈ থাকে অ', সদায় চোন মুচিয়েই থাক, আকৌ এতিয়া নুমুচিলেও হ'ব ৰাতিখন, যা শুই থাক, গৈ যা। শুম বাৰু মা। মা, ভণ্টিৰ ঘৰৰ যে শহুৰ শাহুৰ আহিব, তেখেতসকলকতো কিবা এটা দিব লাগিব, প্ৰথমবাৰৰ বাবে আহিব। মোৰ বাকচতে এইবাৰ বিহুত মা ঘৰৰ পৰা মায়ে দিয়া চাদৰ এখন আছে, সেইখনকে শাহুগৰাকীক দিম, আৰু শহুৱেকজনক দিবলৈ গামোচা এখনেই থৈছোঁ, হ'বনে বাৰু? হ'ব, গামোচাখনতকৈ মানিনো আৰু কি হ'ব পাৰে, আজিকালি মানুহে সেইবোৰ ষ্টেণ্ডাৰ্ড মিলাই চুৰিয়া চাৰ্ট কুৰ্তা এনেকুৱাবোৰ দিয়ে, সেইবোৰ ধন থকা মানুহৰ কথা, আমাৰ ধন নাই, হাতে বব জানো যেতিয়া গামোচাখনকে দে, ঐ
গামোচা এজুতি আকৌ লগাব লাগিছিল। সূতা কিনিবলৈ পইচা হ'বনে? সেইটোৱে মা, সূতা কিনিবলৈ পইচা অভাৱ যে পিছে কণপোনা দাদাহঁতৰ ঘৰৰ নবৌৱে মোক কৈছিল গামোচা এজুতি লগাই দিবি বুলি। পইচা নলৈ গামোচাকে ল'ম নেকি বাৰু? সেইটোও বেয়া নহয়, আকৌ পইচাও দৰকাৰ নহয়। হ'ব বাৰু মা, মই কিবা এটা কৰিম, আপুনি চিন্তা নকৰিবচোন। অ মা, আৰু এটা কথা, আপুনি গৰমত ল'ব পৰাকৈ 80 সূতাৰ চাদৰ এখনৰ কথা মোক কৈছিলে নহয়। মই আমাৰ সেই লিলি বাইদেউকে কৈ থৈছোঁ, লিলি বাইদেউ এবাৰ আমাৰ ঘৰলৈ আহিব নিশা থকাকৈ, তেতিয়াই লৈ আহিব আপোনালৈ। হেৰা, সেইবোৰ কাপোৰে বৰ গৰম উঠে অ, তেনেকুৱা চাদৰ এখন হ'লেতো ভালেই হয়। মা আপুনি এতিয়া শুৱক, মোৰ এইটো ৰুম মুচি হ'লেই, শুই থাকক দেই, টোপনি ক্ষতি একেবাৰে নকৰিব, নহ'লে প্ৰেচাৰটো আকৌ বাঢ়ি যাব। হয়, প্ৰেচাৰৰ কথা ক'লতহে মনত পৰিছে, দেউতাৰৰ প্ৰেচাৰ টেবলেট নাই নহয়, শেষ হ'ল। মই খোৱাটো আকৌ দেউতাই নাখায় নহয়, মোৰতো দুটামান আছে বাৰু, কালিও না খোৱা আজিও না খোৱা। সেইবোৰ কি কথা কৈছে মা, আপোনালোকে কিয় এনেকুৱা কৰে বাৰু? টেবলেটটোৰ লগত ধেমালি নেখেলিবচোন, দেউতাৰ প্ৰেচাৰৰ টেবলেট নাই মোক ক'ব লাগিছিল, ময়ো সেই নহয় সেইকেইদিন কামৰ ব্যস্ততাৰ বাবে সেইবাৰো চাবলৈকে পোৱা নাই টেবলেট আছে নেকি, সানকালে ময়ে দেউতাক চাই দিওঁ প্ৰেচাৰৰ টেবলেট। হে ভগৱান, কালিও খোৱা নাই আজিও খোৱা নাই কিয়া, কালিলৈ মই ৰাতিপুৱাই আনিবগৈ লাগিব পাই। চম্পা অ, তই ক'ৰ পৰা যোগাৰ কৰিবি অ, সিচোন পইচাৰ বৰ অভাৱ হৈ আছে বুলি ক'লে অথনি। হ'ব মা, তেখেত আৰু মই জীয়াই আছোঁ যেতিয়া আপুনি একেবাৰে চিন্তা নকৰিব, আমি কিবা এটা কৰি হ'লেও আপোনালোকক সুস্থ কৰি ৰাখিমেই। হেৰা, দুখীয়াৰ ঘৰৰ বোৱাৰী হ'লি কষ্ট কৰি খাব লাগিব। মা আপোনালোকৰ বাবে কৰা কষ্টখিনি মই কষ্ট বুলি নাভাবোঁ, সেনেকৈ নক'বচোন। হ'ব, শুই থাকৈ যা, কালিলৈ দিনৰ দিনটো তোৰেই কাম বেছি হ'ব। হ'ব মা, আপুনিও শুৱক। চম্পা অ, সস্তাতে কাপোৰ দিছে, সস্তাতে পোৱা কাপোৰ আনিছে, মই 8 যোৰ ল'লোঁ, মোৰ বাইদেউ 3 জনীলৈও ল'লোঁ, মোলৈও ল'লোঁ, এনেকৈ ল'লোঁ আৰু, শাহুমালেও 1 যোৰ লৈছোঁ, লগৈ যা, পাৰিবি তয়ো 2 জনীলৈ 2 যোৰ ল'ব। সস্তীয়া কাপোৰ আনিছে? অ, কাপোৰ 2 যোৰ ল'বলগীয়া হৈ আছিলে বাৰু, কেলে আমাৰ বাইদেউ ঘৰৰ বাইদেউৰ জাকৰ জীয়েকৰ বিয়া নহয় তুলনী বিয়া, তালৈ মা আৰু মই যাওঁতে পিন্ধিবলৈকে, কিমান দামনো, সস্তা বুলি কৈছা, দাম চাগে তেনেই সস্তা। সস্তা সস্তা অ, অঁ মোৰ হাতত 350 আছে নহয়, ল'ব পাৰিম, সেই যেতিয়া 8 যোৰ কাপোৰ লৈছে, সম্ভৱ 150-150 টকীয়া কাপোৰ। ঐ চম্পা, কি ভাবি আছ, যা 600 টকীয়া কাপোৰ আনিছে লগৈ। কি 600 টকীয়া কাপোৰ? অঁ তেনেই সস্তাতে দিছে, মিক্স পাট, পলি পাট আৰু এচি কটন, এইবোৰ সকলো কোৱালিটিৰ আছে, মাত্ৰ 600 টকা, তোৰ যি মন যায় তাকে লগৈ, বহুত ধুনীয়া কাপোৰ আনিছে। 600 টকা দি মই কাপোৰ কেনেকৈ লওঁ, নাই নাই মোৰ হাতত মাথো পইচা আছে 300হে, মই 600 টকা দি কাপোৰ কেনেকৈ ল'মো? সেয়ে মাত্ৰচোন, তই কৈছিলি তোৰ 2 যোৰ কাপোৰ ল'বলগীয়া হৈ আছে, মালৈ 1 যোৰ আৰু তোলৈ 1 যোৰ, আকৌ এতিয়া ক'লি 600 টকীয়া কাপোৰ কেনেকৈ লওঁ, সিমান সস্তাতে দিয়াৰ পিছততো কাপোৰ ল'ব নোৱাৰ, 300 টকাহে আছে তোৰ হাতত, মই কিন্তু 8 যোৰ ল'লোঁ। তুমি পাৰিবা, তোমাৰ মানুহজনে চৰকাৰী চাকৰি কৰে, তোমাৰনো আৰু কিহৰ টকা পইচাৰ অভাৱ, কিন্তু মোৰ বাবে 600 টকাটো বহুত টকা অ, তোমালোকৰ বাবে 100 টকাটো, মোৰ বাবে 600, তোমালোকৰ বাবে 600টো, মোৰ বাবে 6000 অ। সঁচাকৈ তহঁত বৰ কষ্ট জীয়াই আছ দেই, তহঁতৰ নিচিনা যে মই দুখীয়া হোৱাহেঁতেন কি কৰিলোঁ হয়, নোৱাৰিলোঁ হয় জীয়াই থাকিব দেই, কেনেকৈ পাৰিছ ইমান দুখীয়া হৈ জীয়াই থাকিব? সাঁচোঁ, তাৰ মাজতে আমেজ আছে, হয় টকা পইচাৰ অভাৱ আছে, কিন্তু আমাৰ ঘৰৰ মানুহৰ মৰমৰ অভাৱ নাই, মনবোৰ সকলোৰে একেই অ, মিলা প্ৰীতি। অঁ হ'ব দে, ঠিকেই থাক, যা যা, গাঁৱৰ সকলো মানুহ চাপ খাইছে, সকলো মানুহে লৈছে, তহঁতহে বাকী থাকিবি, চাগৈ যা, কাপোৰবোৰ চকুৱে চায়েই সন্তোষ লগৈ। ল'ব নোৱাৰোঁ যেতিয়া নাচাওঁগৈ, হ'ব দিয়া। উপায় নাই আৰু, দুখীয়া ঘৰৰ বোৱাৰী হ'লি যে, তই মোক দমকলটো মাৰি দিবলৈ কৈছ, মই বাৰু মাৰি দিছোঁ, তই পানী ভৰাইছ, কিন্তু তোক মোৰ এটা কথা সুধিবলৈ মন গৈছে অ চম্পা। কি কথানো খুইদেউ, সুধকচোন। তহঁতে এতিয়াও ৰাজহুৱা দমকলৰে পানী খাৱনে? তহঁতে বাৰু টিউবৱেল এটা পুতি ল'ব পৰা নাইনে? ইমান তহঁত আজিৰ যুগতো দুখীয়া হৈ আছনে পাই? আমি দুখীয়াই অ, সেখেতে হাজিৰা কৰি পোৱা টকাকেইটাই ঘৰখন চলাই আছে, ময়ো সেই আৰ তাৰ তাঁত বওঁ, আৰু নহ'লে ভূঁই ৰুবলৈ যাওঁ, ধান কাটো, সেইবোৰ আৰু সময়ে সময়েহে। অঁ
হলেও পায় আমাৰ গাঁওখনত তহঁতৰ ঘৰৰ নিচিনা দুখীয়া মানুহ নাই আৰু ইমান দুখীয়া হৈ আছ সেইকাৰণে মানুহৰ অলপ পঢ়া শুনা লাগে পঢ়া শুনাও নকৰিলি শেষত বাৰু মেট্ৰিক ফেইল কৰিলে কিন্তু মই পঢ়া শুনা কৰিছিলোঁ হায়াৰ ছেকেণ্ডেৰী পাছ চাকৰি নাপালেনো কৰিব কি আমাৰ গাঁৱততো চহৰৰ দৰে কোম্পানীবোৰ নাই তাত গৈ সোমাবলৈও কিন্তু জীৱনটো তহঁতে এনেকৈয়ে খাবিনে আজি নহয় কালিলৈ তহঁতৰ সংসাৰ বাঢ়িব তহঁতৰ সংসাৰলৈ নতুন আলহী আহিব তেতিয়া কি কৰিবি এনেকৈ চলাৰ দৰে তহঁতে তেতিয়াও চলিবিনে তহঁতৰ জীৱনলৈ অহা সেই নতুন আলহীক তহঁতে তহঁতৰ নিচিনা এটা জীৱনেই দিবিনে দৰিদ্ৰ ভিকহু জীৱন দৰিদ্ৰ হয় কিন্তু আমি ভিকহু নহয় আমি ভিক্ষা কৰি খোৱা নাই অ' ভিকহু বুলি নক'বচোন ক'তো ভিক্ষা খোজা নাই এতিয়ালৈকে ভগৱানে হাত ভৰি দেহৰ অংগ পতংগবোৰ ভালে ৰাখিছে সেইবাবে নিজে কৰি খাইছোঁ অ' বেয়া নাপাব পানী নিবলৈ আহি আপোনাক আজি দমকলটো মাৰি দিবলৈ ক'লোঁ তই মোক দমকলটো মাৰি দিবলৈ ক'লি বুলি মই তোক সেইটো কোৱা নাই কিন্তু ভালৰ হকেহে কৈছোঁ আজিৰ যুগত চলিবলৈ বৰ টান তহঁত ইমান দুখীয়া মানুহ মোৰ যে ভাবিলেই কিবা লাগে কেনেকৈ চল তহঁতো মই তহঁতৰ ভালৰ কথাহে কৈছোঁ তহঁতে আৰু সংসাৰক নবহাবিয়ে বহালে তহঁতৰে বিপদ হ'ব খুইদেউ আমি দুখীয়া বুলি আমাৰ কি মাতৃ পিতৃ হোৱাৰ সৌভাগ্য নাথাকিব নেকি দুখীয়া হ'লোঁ বুলি মই মাতৃ হোৱাৰ সুখ সেখেতে পিতৃ হোৱাৰ সুখ অনুভৱ কৰিব নোৱাৰিব নেকি তেনেকুৱা কথাবোৰ নক'ব আপোনাক হাত কৰজোৰ কৰিছোঁ সেনেকৈ কৈ মোৰ মনত দুখ নিদিব হয় আমি দুখীয়া মানুহ দৰিদ্ৰ হয় মই দুখীয়া ঘৰৰ বোৱাৰী কিন্তু মোৰো আশা আছে মা হোৱাৰ মোৰ মানুহজনৰো আশা আছে পিতৃ হোৱাৰ আৰু মোৰ শহু শাহুৰৰো আশা আছে ককাক আইতাক হোৱাৰ আইঅ চম্পা তই বেয়াই পালি ঐ বেয়া নাপাবি পাই মোৰ মুখত যে যি আহিলে নহয় মই নিজেই ধৰিব নোৱাৰিলোঁ মোৰ পেটত কথা নাথাকে যিবোৰ মই পেটত ভাবোঁ ঘপককৈ মুখত ওলাই আহে অ' ঐ বেয়া নাপাবি অ' আজি তোক মই দুখীয়া বুলি হাঁহিছোঁ কালিলৈ যদি ময়ে তোতকৈও বেছি দুখীয়া হৈ যাওঁ ঐ হাঁহিছোঁ বুলি ভাবি ভুল নকৰিবি আকৌ মই তহঁতৰ ভালৰ কথাটোহে কৈছিলোঁ বেয়া নাপাবি মোক দেই হ'ব খুৰীদেউ আমি দুখীয়া বাবেহে আপোনালোকে দুখীয়া বুলি কয় তাত বেয়া পোৱাৰ কি কথা আছে মই বেয়া নাপাওঁ তই সঁচাকৈ এজনী পঢ়া শুনা কৰা শিক্ষিত ছোৱালী আছিলি হায়াৰ ছেকেণ্ডেৰীলৈকে পঢ়িলি যদিও তই সংস্কাৰৰ ফালৰ পৰাও বহুত আগবঢ়া দুখীয়া ঘৰৰ বোৱাৰী হ'লে কি হ'ল নিজে কষ্ট কৰি তোৰ শহুৰ শাহুৰক কষ্ট নিদিয়াকৈ ৰাখিছ নহয় আজিকালি ধনী ধনী মানুহৰ ঘৰৰ বোৱাৰীয়ে কি কৰে আৰে শহুৱে শাহুৱেকক বৃদ্ধাশ্ৰমত থয় জীৱনটো কৰিব পৰালৈকে কষ্ট কৰি যাম মা দেউতাক নিজৰ মা দেউতা বুলি আঁকোৱালো লৈছোঁ যিহেতু কেতিয়াও দুখ কষ্ট পাবলৈ নিদিওঁ পিছে মই যাওঁ দেৰিয়েই হৈছে দুপৰীয়া ভাত ৰান্ধিবগৈও লাগিব নহয় যা পিছে এয়া পানীয়ে তই কাপোৰো ধুবি ভাতো ৰান্ধিবি খাবিও নে কাপোৰ ধুবলৈ নৈ ঘাটলৈ যাওঁ অঁ হ'ব যা মোৰ কথাবোৰ আকৌ বৰকৈ মনত লগাই নথবি দে বেয়া নাপাবি মোক নাই খুৰীদেউ কিয় বেয়া পাম মই যাওঁ দিয়ক যা যা চম্পা অ' খুৰীমা ভালে আছেনে আছোঁ আছোঁ তোৰ ভাল নহয় আছোঁ আৰু খুৰীমা ভালে থাক পাই তোৰ নিচিনা লক্ষ্মী বোৱাৰী এজনী এইখন গাঁৱত নাই আৰে টকা পইচাই মানুহৰ ধনী হ'লে কি হ'ব সংস্কাৰ নাথাকিলে তোৰ শহুৰৰ ঘৰখনত বা তোৰ ঘৰৰ আৰ্থিক অৱস্থা সিমান ভাল নহয় তথাপিতো তই সংস্কাৰৰ ফালৰ পৰা বৰ ধনী অ' এজনী দুখীয়া ঘৰৰ সাধাৰণ বোৱাৰী তই কিন্তু তোতকৈ আন কোনো এজনী বোৱাৰী ডাঙৰ বা চহকী হ'ব নোৱাৰে খুৰীমা এয়া আপুনি কি কৈছে মই ঠিকেই কৈছোঁ আমাৰ ঘৰত সঘনাই আলোচনা হয় এইখন গাঁৱত লক্ষ্মী বোৱাৰী আছে যদি কেৱল চম্পাহে আছে বোলো আনবোৰ বোৱাৰী অকল শহু শাহুৰ লগত কাজিয়া লাগিব ইটো কৰিব সিটো কৰিব গাঁৱৰ মানুহে গ'লেও বহিবলৈ দিব লাগে বুলি গম নাপাব কিন্তু তই তই তাৰ সম্পূৰ্ণ বিপৰীত খুৰীমা আপোনালোকৰ মৰমৰ বাবেই দুখীয়া হৈও দুখীয়া ঘৰৰ বোৱাৰী হৈও কষ্ট কৰি জীৱনটো চলাব পাৰিছোঁ জীৱন চলাবলৈও কাৰোবাৰ প্ৰেৰণা আৰু মৰমৰ খুবেই প্ৰয়োজন আপোনালোকৰ নিচিনা শুভাকাংক্ষীসকলৰ মৰম আৰু প্ৰেৰণাৰ বাবে আমি জীৱনটো চলাই যাব পাৰিছোঁ দুয়োজন মিলি হয় তোৰ মানুহজন আৰু তই কমখন কষ্ট কৰি ঘৰখন চলোৱা নাই ঠিকেই আছে দে সেই বুঢ়া কালত তোৰ শহুৰ শাহুৰনো ক'ত যাব তহঁতৰ মুখলৈকে চাব লাগিব
যি কৰিছ ভাল কৰিছ, তোৰ দৰে আন কোনো বোৱাৰীয়ে শহু শাহুৰ ইমান যতন নলয়। বোৱাৰী হ'লে তোৰ নিচিনা হ'ব লাগে। হ'ব খুৰীমা, আপুনি মোক বেছিয়ে প্ৰশংসা কৰিলে। খুৰীমা, আপুনি আমাৰ ঘৰলৈ নোযোৱাও দিন হ'ল আকৌ। যাম যাম, তহঁতৰ ঘৰলৈ গ'লেচোন উভতি আহিবলৈয়ে মন নাযায়। তই যি কথাৰ পাকেৰে ৰাখ মোক, মই আকৌ বৰকৈ তহঁতৰ ঘৰলৈ গ'লে তোৰ কাম ক্ষতি হয়, সেয়েহে নোযোৱাকৈ আছোঁ। আপুনি মোৰ কাম ক্ষতি হোৱাৰ কথা চিন্তা কৰিব নালাগে, যাব আমাৰ ঘৰলৈ। তোৰ ঘৰত কাম আছে নহয়, যা এতিয়া কুবাকুবিকৈ। মই বাৰু এদিন যাম তহঁতৰ ঘৰলৈ। হ'ব খুৰীমা, ৰওক আপুনি, মই যাওঁ। যায়, এইজনীহে আচল বোৱাৰী, আমাৰ গাঁওখনৰ লক্ষ্মী বোৱাৰী, এজনী দুখীয়া ঘৰৰ লক্ষ্মী বোৱাৰী। সঁচাকৈ এজনী দুখীয়া ঘৰৰ বোৱাৰী হৈও তাই সংস্কাৰী আৰু লক্ষ্মী। তাইক সংস্কাৰৰ ফালৰ পৰা কেতিয়াও দুখীয়া নহয়। টকা পইচাৰে দুখীয়া হ'ব পাৰে, কিন্তু সংস্কাৰৰ ফালৰ পৰা তাই দুখীয়া নহয়। তাই আগুৱাই যাওক, কষ্ট কৰিয়ে খাওক, কিন্তু সুখত থাকক। ভগৱানে এদিন সেই পৰিয়ালটোৰ প্ৰতি চকু মেলি চাওক, সিহঁতৰ জীৱনলৈ সুখ আহক, ঢেৰ সুখ। যিবোৰ মানুহক ভগৱানে দিব লাগে সেইবোৰক নিদিয়ে, যিবোৰক দিব নালাগে সেইবোৰকে দিয়াৰ ওপৰত দি থাকে।